হাতবাঙা সম্পৰক্ষ কৰি অসমৰ জনসাধাৰণলৈ আমি শুভেচ্ছা জ্ঞাপন কৰিলোঁ। পবিত্ৰ ভাদ মাহৰ গুৰুজনাৰ বৈকুণ্ঠ বিয়ানৰ তিথি সত্ৰসমূহৰ লগতে নামঘৰসমূহত অসমৰ সমস্ত জনসাধাৰণে পালন কৰিছে। বিশেষকৈ মাজুলী আপোনালোকে জানে সত্ৰনগৰী, আমাৰ প্ৰতিখন সত্ৰতেই দুজনা গুৰুৰ বৈকুণ্ঠ বিয়ানৰ তিথি চাৰিদিনীয়াকৈ পালন কৰা হয়। সেই অনুসৰি আজি মূল তিথি, কালিলৈ ভাঙনি অৰ্থাৎ চৰিত্ৰ ক'ব। গতিকে আমি সমূহ ৰাইজলৈ আমি আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ।